আমাৰ মাজত আছে ভাৰতীয় জনতা পাৰ্টি ৰাজ্যিক উপসভাপতি অশোক ভট্টৰায়দেৱ, আৰু আমি আজি বিহালী সমষ্টিত তেওঁ সাংগঠনিক কাম কাজত কৰিবলৈ আহিছিলে আৰু তেখেতক আমি লগ পালোঁ। পোনে পোনে তেখেতৰ পৰা জানিব বিচাৰিম যে, হয়, আপোনাক ইডিবিলৈ স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ। যিহেতু এতিয়া বিজেপি চৰকাৰ চলি আছে কেন্দ্ৰত আৰু অসমত, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এখন শক্তিশালী চৰকাৰ চলি আছে, আৰু যাৰ ফলত এতিয়া বিৰোধী পক্ষও যে বিজেপিলৈ ঢাপলি মেলা তেনেকুৱা এটা ঢৌৰ সৃষ্টি হৈছে, আৰু আগন্তুক লোকসভাৰ নিৰ্বাচনক লৈ আপোনালোক কেনেধৰণৰ প্ৰস্তুতি? হয়, আমাৰ আপোনালোকে দেখিছে সাংগঠনিক কাম কাজ আমাৰ দ্ৰুতভাৱে হৈ আছে। যিমান সব পৰ্যায়তে বুথৰ পৰা আৰম্ভ কৰি সব পৰ্যায়তে আমাৰ সাংগঠনিক কাম কাজ চলি আছে। বাকী যিখিনি চৰকাৰৰ কাম কাজ সেইখিনিও আপোনালোকে দেখা পাইছে, ৰাইজ আজি সন্তুষ্ট, দ্ৰুতভাৱে অসমৰ উন্নয়ন হৈছে, আন্তঃগাঁথনি, ৰাস্তা, পদূলি, মেডিকেল কলেজ, ইঞ্জিনিয়াৰিং কলেজ, শিক্ষাৰ ক্ষেত্ৰত, বিভিন্ন ক্ষেত্ৰত চৰকাৰখনে দ্ৰুতভাৱে কাম কৰিছে। আৰু যেনেকৈ এতিয়া এটাৰ পাছত ইটো শিক্ষা অনুষ্ঠান, দলং বা ৰাস্তা হৈছে, আমি ভাবোঁ ৰাইজ আশ্বস্ত আছে আৰু অসমখন দ্ৰুতভাৱে উন্নয়নৰ দিশত অগ্ৰসৰ হৈছে। আগন্তুক লোকসভা নিৰ্বাচন আহি গ'ল আৰু তাৰ বাবে সাংগঠনিক কাম, যিহেতু আপোনালোকৰ আমাৰ অসমৰ যিহেতু 14খন আসনৰ ভিতৰত আপোনালোকৰ মিত্ৰজোঁট এ জে পিও আছে, ইউ পি পি এলো আছে, দুটাকৈ ৰাজনীতি দল আছে, গতিকে ইয়াৰ ভিতৰত আপোনালোকে কিমানখন আসন জয় হোৱা সম্ভাৱনা আছে আগন্তুক? আমাৰ মিত্ৰ বিজেপি, ইউ পি পি এল আৰু এ জি পি মিত্ৰগোষ্ঠী হিচাপে আমি 12খন আসন অসমত পোৱাটো খাটাং নিশ্চিত। ইতিমধ্যে এই কথাটো বিভিন্ন মাধ্যমত ওলাই পৰিছে, আৰু আপোনালোকে জানে 2খন আসনত অলপ ডেম'গ্ৰাফি হেৰিটো আমি চবেই জানো বা বুজি পাওঁ। তাৰ বাদে বাকীখিনি আসনত আমাৰ মিত্ৰগোষ্ঠীৰ কাৰণে বিশেষ অসুবিধা নাই। গতিকে 12খন আসন আমি অনায়াসে লোকসভা নিৰ্বাচনত আমি বিজয় হ'বলৈ গৈ আছোঁ। যিহেতু ৰাহুল গান্ধী অসমত আহি ইতিমধ্যে গ'ল আৰু ৰাহুল গান্ধীয়ে ভাৰতজোৰো ন্যায় যাত্ৰা আৰম্ভ কৰিলে, তাক লৈ বিজেপি শংকিত হৈছে নেকি, বা এই 12খন আসন যি জয় হোৱা সপোন দেখিছে তাত সি ভাৰতজোৰো ন্যায় যাত্ৰাত বিজেপিক আচলতে হেঙা হিচাপে আহিব নেকি ৰাহুল গান্ধী অসমত অহাৰ লগে লগে? নহয়, নাম ন্যায় দিলে ন্যায় হৈ নাযায়। মইতো ক'ম এইটো শতিকাৰ চবতকৈ ডাঙৰ অন্যায়। আপোনালোকে যদি ভাবে, মই এটা জাষ্ট উদাহৰণ দি ক'ব বিচাৰিছোঁ, ব্ৰহ্মপুত্ৰৰ ওপৰত 6খন দলং আছে। প্ৰথমখন দলং হৈছিলে শৰাইঘাটৰ দলংখন, সেইখন আছিলে 1962 হৈছিলে। পিছৰ দলংখন কলিয়াভোমোৰা, সেইখন হ'ল 1987। তাৰ পিছৰ দলংখন আছিলে নৰনাৰায়ণ সেতু, সেইখন হৈছে 1998। এই 3খন দলং কংগ্ৰেছে বনাবৰ বাবে প্ৰায় 50-55 বছৰ সময় লগাই দিলে। তাৰ পৰৱৰ্তী 3খন দলং নৰেন্দ্ৰ মোদীয়ে এটা কাৰ্যকালতে বনালে। শৰাইঘাটৰ 2খন দলং 2017 হৈছে, বগীবিলৰ দলংখন 2017 হৈছে, ধলা শদিয়া 2018 হৈছে। এনেকৈ তেওঁৰ এটা কাৰ্যকালত অসমে ব্ৰহ্মপুত্ৰৰ ওপৰত 3খন দলং পাবলৈ সক্ষম হ'ল, আৰু কংগ্ৰেছৰ 50-55 বছৰ দীঘলীয়া কাৰ্যকালত মাত্ৰ আমি 3খন দলং পালোঁ। তাৰ পাছত আকৌ আৰু বাকী আপোনালোকে দেখিছে এটা সময়ত বহুত দীঘলীয়া সময় অসমত মাত্ৰ 2খন ইউনিভাৰ্চিটি আছিলে, গুৱাহাটী আৰু ডিব্ৰুগড়। অসমত মাত্ৰ 3খন মেডিকেল কলেজ, 3খন ইঞ্জিনিয়াৰিং কলেজ, 3খন গভৰ্ণমেণ্ট কলেজ আছিলে, কটন, ডিফু আৰু হাফলং। আজি বিহালীৰ নিচিনা জেগাতো গভৰ্ণমেণ্ট কলেজ চলি আছে, দীনদয়াল উপাধ্যায় এখন গভৰ্ণমেণ্ট কলেজ। ঠিক তেনেকৈ এতিয়া গহপুৰত ইউনিভাৰ্চিটি হ'বলৈ গৈ আছে, বিশ্বনাথ জিলাত আজি এখন ইঞ্জিনিয়াৰিং কলেজৰ কাম চলি আছে, বিশ্বনাথ জিলাত আজি এখন মেডিকেল কলেজ হ'বলৈ গৈ আছে। এনেকৈ দ্ৰুতভাৱে যেনেকৈ কাম চলি আছে, এইটো সময়ত যদি কোনোবাই ন্যায় যাত্ৰা কৰে, মইতো ভাবোঁ সেইটো শতিকাৰ চবতকৈ ডাঙৰ আচলতে অন্যায়। আৰু এটা কথা আহোঁ, যিহেতু জাতীয়তাবাদী বা আঞ্চলিকতাবাদী মানুহে কৈ আছে যে এতিয়া বিৰোধী পক্ষ বিজেপিৰ প্ৰতি তেওঁলোকে আহিবলৈ ঢাপলি মেলিছে, বিশেষকৈ এতিয়া আছুৰ দৰে যি এটা সংগঠনৰ যিকেইগৰাকী নেতা দীপাংকৰ নাথে বিজেপিত যোগদান কৰিছে, এই কেনেদৰে কি ক'ব এইখন? মই ভাবোঁ আৰু বিশ্বাস কৰোঁ, যিখিনি মানুহ ছ'চিয়েল লাইফত থাকে, যদি মানুহৰ যদি সঁচা উদ্দেশ্য অসমক ভালপোৱা বা অসমৰ উন্নয়নেই যদি হয়, তেতিয়াহ'লে সেইখিনি মানুহ
যত উন্নয়ন হব, যোনে উন্নয়ন করেছে বা যি ধরনের উন্নয়নটি দ্রুত হয়ে আছে আজি আজি সরকারের দিন বা ভারতীয় জনতা পার্টি শাসনত, গতি নিশ্চিতভাবে আমার ফালে আকর্ষিত হওয়া স্বাভাবিক। কি কারণে ভাল পায়, উন্নয়নটি ভাল পায়, গতি আমার দলে আহবই যোনে ভাল পায় বা উন্নয়ন ভাল পায়, সেই স্বাভাবিক প্রক্রিয়ায় আজি দেখা গৈছে। সেই কারণে মানুষখিনি আমার ভারতীয় জনতা পার্টিলে আহিব বিচাৰিছে বা শক্তিশালী করব বিচাৰিছে। হিমন্ত বিশ্ব শর্মা যত যায় যথেষ্ট মানুষ হয়ে আসলতে মহিলা সকল আক্রমণ কি আজি সরকারখনে যে আপনার আসনি লৈছে মহিলা সকলক শক্তিশালী করবর বাবে একেবারে পিছপরা সাধারণ শ্রেণীর মানুষক উপকার করবর কারণে যি ধরনের আসনি লৈছে ভারতীয় জনতা পার্টির বুনিয়াদ হয়েছে অন্তোদয়, সমাজের শেষরজন ব্যক্তিক উপকৃত করা। আজি বিকশিত ভারত সংকল্প যাত্রা বলে যুক্ত আসনি যুক্ত মানে একটা কার্যসূচী কেন্দ্রীয় সরকারে গ্রহণ করলে আমার আদর্শ নরেন্দ্র মোদীর নেতৃত্ব, গতি সেই তার পাশত যে মানুষের উন্নতি হয়েছে আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দিনে নিশায় অহরভাবে এটাই চিন্তা করে থাকে যে সাধারণ রাইজক কেনেকে উপকৃত করবা যায়, রাইজক কেনেকে শক্তিশালী করবা যায়, অসমখনক কেনেকে শক্তিশালী করবা যায়। আর তেখেতরতো আমি সভায় সমিতিয়ে কোয়া দেখিছো যে অসমখনক ভারতবর্ষর বুকুত সর্বশ্রেষ্ঠ পাঁচ নম্বর রাজ্য হিসাবে গঠন করিব লাগে, গতি এই কাম কাজেরপরা আমি আমার বিশ্বাস বা এই মানে প্রমাণিত হয়েছে যে সেই অকল স্লোগান নহয় বা রাজসভাত দিয়া ভাষণের একটা বাক্য নহয় যে সচাকে আন্তরিকতার সেই কামখিন করে গিয়ে আছে। ধন্যবাদ জানাছো। এ আসলে ভারতীয় জনতা পার্টি উপসভাপতি রাজ্যিক অশোক ভট্টাচার্যদেব, আর ইতিমধ্যে যত রাহুল গান্ধী আহি যে ন্যায় যাত্রা আরম্ভ করেছে তাক লৈ কোনো বিজেপি শঙ্কিত নহয়, আর সেই ন্যায় যাত্রাক অন্যায় যাত্রা আখ্যা দিছে বিজেপি উপসভাপতিগুলো। বিশ্বনাথর বিহালীপরা সহযোগী সাংবাদিক ত্রিদীপ দাসের সহযোগত মানে শ্রীমন্ত দাস, ই টিভি ভারত।